নমস্কাৰ আজিৰ এই ভিডিঅ'টোত আমি শিকিবলৈ যত্ন কৰো আমি আমাৰ ডেইলি লাইফত ব্যৱহাৰ কৰি থকা এনে কিছুমান বাক্য যিবোৰ বাক্যত আমি ব্যৱহাৰ কৰো নাজানো কোৰ পৰা মোৰ সন্মুখত এখন গাড়ী আহি উলাল নাজানো কোৰ পৰা মোৰ সন্মুখত এখন গাড়ী আহি উলাল বা কেতিয়াবা আমি কওঁ যে নাজানো কোৰ পৰা জানো সাপ এটা আহি উলাল নাজানো কোৰ পৰা এই নাজানো কোৰ পৰাটো আমি কেনেদৰে ইংৰাজীত ব্যৱহাৰ কৰিম বাক্যত কেনেদৰে ব্যৱহাৰ কৰিম বা কোনটো ওয়াৰ্ড ব্যৱহাৰ কৰিম এই সকলোখিনি জানিবলৈ যত্ন কৰিম আজিৰ এই ভিডিঅ'টোত গতিকে ভিডিঅ'টো খুব ইন্টাৰেষ্টিং আৰু খুব ইম্পৰ্টেন্ট হ'ব আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক আমি যেতিয়া এই বাক্যবোৰত নাজানো কোৰ পৰা এই নাজানো কোৰ পৰাটো ব্যৱহাৰ কৰিব লগা হয় তেনে ক্ষেত্ৰত আমি ইংৰাজীত ইয়াৰ টাৰ্ম ব্যৱহাৰ কৰিব লগা হয় আউট অফ নোৱেৰ আমি নাজানো কোৰ পৰা বুলি বুজাবলৈ যাওঁতে আমি বাক্যটোত ব্যৱহাৰ কৰো আউট অফ নোৱেৰ আমি কেনেদৰে বাক্যত ব্যৱহাৰ কৰিম বা কোনবোৰ সিচুৱেশনত ব্যৱহাৰ কৰিম সকলোখিনি জানিম 2-4টা এক্সাম্পলৰ মাধ্যমেৰে বুজিবলৈ যত্ন কৰো আপোনালোকৰ বাবেও কনসেপ্টটো সহজ হৈ পৰিব স্ক্ৰীনত 5টা এক্সাম্পল দেখি আছে এই 5টা এক্সাম্পলত মই ব্যৱহাৰ কৰিছো আউট অফ নোৱেৰ আমি কেনেদৰে ব্যৱহাৰ কৰিছো বাক্যকেইটাৰ মাধ্যমেৰে বুজিবলৈ যত্ন কৰো সো ফাৰ্স্ট এক্সাম্পলটো চাওক যেটো 1 নম্বৰৰ এক্সাম্পল এই 1 নম্বৰৰ এক্সাম্পলটো চাওক কি কৈছে এ স্নেক কেম এটা সাপ আহিছিল কোলৈ আহিছিল ইন ফ্ৰন্ট অফ মি মোৰ সন্মুখলৈ এটা সাপ আহিছিল মই বাক্যটোৰ দ্বাৰা কৈছো যে এ স্নেক কেম ইন ফ্ৰন্ট অফ মি এটা সাপ মোৰ সন্মুখলৈ আহিছিল মই ধৰক অসমীয়া বাক্যটোত ক'ব লগা হ'ল নাজানো কোৰ পৰা মোৰ সন্মুখলৈ এটা সাপ আহিছিল নাজানো কোৰ পৰা মোৰ সন্মুখলৈ এটা সাপ আহিছিল তেতিয়া মই কি ক'ম A snake came in front of me নাজানো কোৰ পৰা বুলি কোৱাৰ লগে লগে আমি বাক্যটোৰ শেষত ব্যৱহাৰ কৰিলো out of nowhere সো এনেদৰে আমি বাক্যখিনিত ব্যৱহাৰ কৰিব লাগিব সো বাক্যটো কি ক'লে a snake came in front of me out of nowhere a snake came in front of me out of nowhere মানে হ'ল নাজানো কোৰ পৰা মোৰ সন্মুখলৈ এটা সাপ আহিছিল নেক্সট বাক্যটো চাওক নেক্সট বাক্যটো কি কৈছে এ বাইক কেম ইন ফ্ৰন্ট অফ মি এখন বাইক মোৰ সন্মুখলৈ আহিছিল আউট অফ নোৱেৰ নাজানো কোৰ পৰা মোৰ সন্মুখলৈ এখন বাইক আহিছিল তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো ক'লো এ বাইক কেম ইন ফ্ৰন্ট অফ মি আউট অফ নোৱেৰ নাজানো কোৰ পৰা মোৰ সন্মুখলৈ এখন বাইক আহিছিল যদি এনে ধৰণে ক'ব লগা হয় বাক্যখিনি তেনেকুৱা ক্ষেত্ৰত আপোনালোকে আউট অফ নোৱেৰটো বাক্যৰ শেষত ব্যৱহাৰ কৰিব পাৰে যদি দুটা বাক্যৰ মাজত নাজানোটো ব্যৱহাৰ কৰিব লগা হয় নাজানো মই গাড়ী এখন চলাই আছিলো নাজানো কোৰ পৰা মোৰ গাড়ীৰ সন্মুখত এটা কুকুৰ আহিল এনে ধৰণৰ বাক্যবোৰ আমি কেনেদৰে ইংৰাজীত ট্ৰান্সলেট কৰিম সো আপোনালোকে ইয়াৰ পিছৰ তিনটা এক্সাম্পল চাই লওক ইয়াৰ পাছত আপোনালোকে এই বাক্যটো ইংৰাজীলৈ ট্ৰান্সলেট কৰি কমেন্ট বক্সত লিখিবলৈ যত্ন কৰক এটা চাওক নেক্সট এক্সাম্পলটো কি কৈছে হি ওয়াজ এবাউট টু প্ৰপ'জ হাৰ এই বাক্যটো চাওক হি ওয়াজ এবাউট টু প্ৰপ'জ হাৰ মানে হি তেখেতে ছোৱালীজনীক প্ৰপ'জ কৰিবলৈ লৈছিল এই কৰু অৱস্থা তেনেকুৱা ক্ষেত্ৰত মই এই বাক্যটোত এবাউট টু ব্যৱহাৰ কৰিছো যদি আপোনালোকে এবাউট টু ইউজৰ বিষয়ে জানে তেতিয়া হলে ডেফিনেটলি এবাউট টুতে ইয়াত কি অৰ্থ প্ৰকাশ কৰিছে আপোনালোকে বুজিব পাৰিছে যদি নাজানে ইয়াৰ ওপৰত অলৰেডি মই ভিডিঅ' বনোৱা আছে বা আপোনালোকে কমেন্ট কৰক মই পুনৰবাৰ আপোনালোকক ভিডিঅ' বনাই দিবলৈ যত্ন কৰিম সো বাক্যটো চাওক কি কৈছে হি ওয়াজ এবাউট টু প্ৰপ'জ হাৰ হি মানে তেখেতে ছোৱালীজনীক propose কৰিবলৈ লৈছিল তাৰ পিছত চাওক মই কমা ইউজ কৰি তাৰ পিছত মই ব্যৱহাৰ কৰিলো out of nowhere নাজানো কোৰ পৰা তাৰ পিছত চাওক out of nowhere her father arrived so এই বাক্যটো চাওক বাক্যটো কি কৈছে he was about to propose her হি ছোৱালীজনীক প্ৰপ'জ কৰিবলৈ লৈছিল out of nowhere her father arrived নাজানো কোৰ পৰা তাই দেউতাক আহিছিল নাজানো কোৰ পৰা তাই দেউতাক মানে তালৈ আহিছিল আমি ক'ব পাৰো যে out of nowhere her father arrived there আমি ক'ব পাৰো her father arrived there নাজানো কোৰ পৰা তাই দেউতাক আহি তাত উপস্থিত হৈছিল এনে ধৰণৰ আমি বাক্যখিনি ক'ব পাৰো এই বাক্যটোত আমি নাজানো কোৰ পৰাটো আমি ব্যৱহাৰ কৰিলো বাক্যৰ মাজত আমি বাক্যটোৰ দ্বাৰা কি ক'লো হি ছোৱালীজনীক প্ৰপ'জ কৰিবলৈ লৈছিল নাজানো কোৰ পৰা তাই দেউতাক আহি তাত উপস্থিত হৈছিল out of nowhere her father arrived there তালৈ আহিছিল তেনে ধৰণে আমি বাক্যখিনি ব্যৱহাৰ কৰো এতিয়া চাওক 4 নম্বৰ এক্সাম্পলটো কি কৈছে I was sitting in the park বাক্যটো চাওক কি কৈছে I was sitting in the park with my wife I was sitting মই বহি আছিলো ক'ত বহি আছিলো in the park মই পাৰ্কত বহি আছিলো কাৰ লগত with my wife I was sitting in the park with my wife মই মোৰ
পত্নীৰ লগত পাৰ্কত বহি আছিলোঁ তাৰ পিছত কি কৈছে আউট অফ নোৱেৰ নাজানো ক'ৰ পৰা আউট অফ nowhere নাজানো ক'ৰ পৰা one of my friend came so বাক্যটো কি কৈছে I was sitting in the park with my wife out of nowhere one of my friends came এই বাক্যটো কি কৈছে I was sitting in the park with my wife I was sitting in the park with my wife মানে মই মোৰ পত্নীৰ লগত পাৰ্কত বহি আছিলোঁ out of nowhere নাজানো ক'ৰ পৰা one of my friend এই বাক্যটো কি কৈছে one of my friend came নাজানো ক'ৰ পৰা one of my friends came মোৰ এজন বন্ধু আহিছিল বা মই ক'ব পাৰোঁ যে নাজানো ক'ৰ পৰা মোৰ এজন বন্ধু মোৰ সন্মুখলৈ আহিছিল তেতিয়া মই ক'ব পাৰোঁ out of nowhere one of my friends came in front of us আমি এইখিনিত ব্যৱহাৰ কৰিব পাৰোঁ এই এৰিয়াটোত আমি in front of us ব্যৱহাৰ কৰিব পাৰোঁ আমাৰ সন্মুখলৈ মোৰ এজন বন্ধু আহিছিল এনে ধৰণৰ আমি বাক্যখিনি ক'ব পাৰোঁ এতিয়া চাওক লাষ্ট এক্সাম্পল কি কৈছে I was going to office মই অফিচলৈ গৈ আছিলোঁ সো বাক্যটো কি কৈছে I was going to office মই অফিচলৈ গৈ আছিলোঁ out of nowhere এই বাক্যটো কি কৈছে out of nowhere নাজানো ক'ৰ পৰা it started raining ই বৰষুণ দিবলৈ আৰম্ভ কৰিলে সো আমি কেতিয়াবা কোনহে আমাৰ ডেইলি লাইফত এনে ধৰণৰ বাক্য কওঁ যে মই অফিচলৈ গৈ আছিলোঁ নাজানো ক'ৰ পৰা বৰষুণ এজাক আহিল মোক গোটেই তিয়াই পেলালে সো এনে ধৰণৰ বাক্যখিনি কওঁ এনে ধৰণৰ বাক্যখিনি কাৰণে মই কি কৈছোঁ I was going to office মই অফিচলৈ গৈ আছিলোঁ out of nowhere it started raining নাজানো ক'ৰ পৰা বৰষুণ দিবলৈ আৰম্ভ কৰিছিল এনে ধৰণে আমি বাক্যবোৰত out of nowhere ব্যৱহাৰ কৰোঁ যিবোৰ বাক্যত আমি অসমীয়াত ব্যৱহাৰ কৰোঁ নাজানো ক'ৰ পৰা আশা কৰোঁ এই ভিডিঅ'টোৰ পৰা আপোনালোকে নিশ্চয় বুজিব পাৰিলে আমি নাজানো ক'ৰ পৰা কাৰণে কেনেদৰে out of nowhere ইংৰাজীৰ বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰোঁ আপুনি যেতিয়া ভিডিঅ'টো শেষলৈকে চালে আপুনি এনে ধৰণৰ বিভিন্ন বাক্য অসমীয়াত ভাবি ইংৰাজীলৈ ট্ৰান্সলেট কৰিবলৈ যত্ন কৰক আৰু বিভিন্ন বাক্যত out of nowhere ব্যৱহাৰ কৰিবলৈ যত্ন কৰক আপুনি যিমান ইউজ কৰিব আপোনাৰ বাবে বাক্যবোৰ সিমানেই সহজ হৈ পৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিঅ'